গছপাতেৰে প্ৰস্তুত হৈছে দুৰ্গা পূজা মণ্ডপ হয়। আৰু এই দুৰ্গা পূজা মণ্ডপত অহা প্ৰতিগৰাকী শ্ৰদ্ধালুক পুৰোহিতে নিৰ্মালি দিয়াৰ লগতে আগবঢ়াই দিব একোটাকৈ গছপুলি, যি আমাৰ এতিয়া ভাৰতবৰ্ষত সমগ্ৰ বিশ্বত গোলকীয় উষ্ণতাৰ বিষয়টো এতিয়া এক ডাঙৰ সমস্যা ৰূপ ধাৰণ কৰিছে। সেয়ে ধৰিত্ৰীখন সেউজীয়াকৰণ কৰাৰ উদ্দেশ্যে এখন বিশেষ পূজা মণ্ডপে লৈছে এই ব্যতিক্ৰমী পদক্ষেপ। ক'ত লৈছে বাৰু এই ব্যতিক্ৰমী পদক্ষেপ, সেয়া আজি আমি আপোনালোকক অৱগত কৰাম। আমি বৰ্তমান উপস্থিত আছোঁ যোৰহাট জিলাৰ তিতাবৰ মহকুমাৰ মেলামাটি কালী মন্দিৰ থলীৰ দুৰ্গা পূজা মণ্ডপ। আজি 10 বছৰ পূৰ্বে ইয়াত আৰম্ভ হৈছিল দুৰ্গা পূজা আৰু এইবাৰ ইয়াত 11 সংখ্যক দুৰ্গা পূজা উদযাপন কৰা হ'ব। সেয়ে ইয়াৰ পূজা সমিতিয়ে লৈছে এই ব্যতিক্ৰমী পদক্ষেপ। আৰু এইখিনিতে মই আপোনালোকক জনাই দিব বিচাৰোঁ যে এই পূজা মণ্ডপৰ এই পূজা সমিতিৰ মই সভাপতিৰ দায়িত্বত আছোঁ। গতিকে এই পূজাথলীৰ আমি আপোনালোকক এতিয়া পূজাথলীৰ বিষয়ে বহুখিনি কথা অৱগত কৰিম। ইয়াত আমি দেখুৱাম যে এই পূজা মণ্ডপ কেনেকৈ প্ৰস্তুত কৰা হৈছে, কিন্তু ইয়াৰ পূৰ্বে আমি আপোনালোকক কৈ দিব বিচাৰোঁ এই পূজা মণ্ডপৰ এই যিভাগ ইয়াত পূজা হৈ আছে আজি 11 বছৰে, আজি মই ইয়াত জড়িত হৈ আছোঁ, নিজকে ধন্য মানিছোঁ ইয়াত জড়িত হৈ থাকিবলৈ পায়। সেয়ে আজি আমি কিছুমান আপোনালোকক এই পূজাথলীৰ কেইটামান বৈশিষ্ট্য আমি আপোনালোকক ক'ম। ইয়াৰ এটা বৈশিষ্ট্য আমি আপোনালোকক জনাই দিব বিচাৰোঁ যে এই পূজাথলীৰ মূল উদ্দেশ্যই হৈছে মানৱ সমাজত শান্তি, সম্প্ৰীতি, ভাতৃত্ববোধ জগাই তোলা। ইয়াত বিভিন্ন জাতি, ধৰ্ম, হিন্দু মুছলমানকে আদি কৰি সকলো লোকে ইয়াত সহায় সহযোগিতা আমাক আগবঢ়াই আহিছে আৰু আমি ইয়াত দুৰ্গা পূজা উদযাপন কৰি আহিছোঁ। দ্বিতীয়তে আমাৰ এটা উদ্দেশ্য হৈছে আমাৰ যি চান্দা সংস্কৃতি আছে সেই সংস্কৃতি আমাৰ হ্ৰাস কৰিবলৈ কিছু পৰিমাণে চেষ্টা কৰা। সেয়ে আমাৰ যি দুৰ্গা পূজা আমাৰ সমিতি আছে, আমি এই দুৰ্গা পূজাৰ নামত আমি চান্দা সংগ্ৰহ নকৰোঁ। অৱশ্যে যদি কোনো সদাশয় ব্যক্তিয়ে ইচ্ছাকৃতভাৱে কোনো বৰঙণি আগবঢ়াব বিচাৰে, সেয়ে আমি সসন্মানেৰে সংগ্ৰহ কৰোঁ। আৰু যিসকল আমি যিসকল ব্যক্তিৰ পৰা আমি চান্দা পাইছোঁ, যিসকল চান্দা বা সাহায্য বৰঙণি তেওঁলোকে আগবঢ়াইছে, সেইসমূহ আমি আপোনালোকৰ আগত আমি পোষ্টযোগে আপোনালোকৰ আমাৰ পেজত আমাৰ ইউটিউব চেনেলত আপোনালোকক দেখুৱাই গৈছোঁ। গতিকে সেইখিনি হৈছে আমাৰ উদ্দেশ্য। এতিয়া আমি শেহতীয়াকৈ আমি এটা উদ্দেশ্য লৈছোঁ যে সমাজখনত আমাৰ মানৱ সমাজত যি সেউজীয়াকৰণৰ এটা সজাগতা বিলাব যদি আমি পাৰোঁ, সেই উদ্দেশ্যলৈ আমি এবাৰ আমাৰ পূজাৰ থিম লৈছোঁ। গতিকে সেইবাবে সম্পূৰ্ণ গছপাতেৰে তৈয়াৰ কৰা হৈছে এই পূজা মণ্ডপত। ভিতৰতো গছপাত, বাহিৰতো গছপাত, ইয়াত যথেষ্টখিনি গছপাত লাগিছে। আপোনালোকে দেখিছে কাম চলি আছে, কাম শেষ হোৱা নাই কাৰণ পূজালৈ আৰু কিছু সময় বাকী আছে। গতিকে এইও কাম এতিয়া চলি আছে। গতিকে আমি যিসকলে ইয়াত এই পেণ্ডেল এই পূজা মণ্ডপ প্ৰস্তুত কৰিছে তেখেতসকলৰ কিছু মন্তব্য আমি জানিবলৈ চেষ্টা কৰিম, ভিতৰৰ কিছু পৰিৱেশ দেখুৱাম। আহকচোন ভিতৰলৈ আমি যাওঁ, ভিতৰৰ কেনেকুৱা পৰিৱেশ আমি সেয়া আমি চাবলৈ চেষ্টা কৰিম। ইয়াত আপোনালোকে দেখিছে এয়া সম্পূৰ্ণ গছপাত, গছপাতেৰে তৈয়াৰ কৰা হৈছে। এইখিনি টকুপাত যথেষ্টখিনি সংখ্যক টকুপাত লাগিছে, সেইখিনি আমি জানিম। আমাৰ যি কৰ্মী আছে তেখেতসকলে কৰি আছে, খনিকৰ তেওঁলোকৰ পৰা আমি জানিব বিচাৰিম। ভিতৰৰ কিছু পৰিৱেশ দেখুৱাম, আমি ইয়াত দেখুৱাব বিচাৰিছোঁ। চাওক সম্পূৰ্ণ গছপাতেৰে ইয়াৰ এই মণ্ডপ তৈয়াৰ কৰা হৈছে। এইভাগ হৈছে ইয়াত কালী মন্দিৰ ভাগ। ইয়াত আজি বহুকালৰ পৰা ইয়াত পূজা অৰ্চনা হৈ আহিছে। আমি বৰ্তমান এই যি মণ্ডপ প্ৰস্তুত কৰিছে আমাৰ যি শিল্পী বা খনিকৰ তেখেতৰ কাষত আছোঁ। আমি তেখেতৰ পৰা কিছু জানিব বিচাৰিম। তেখেত আমাৰ স্থানীয় বিজু দাস। আমি আপুনি কওকচোন এই যি মণ্ডপ প্ৰস্তুত কৰিছে আমাৰ দৰ্শকসকলক জনাওকচোন, কেইটা দিন লাগিলে আপোনাক এই মণ্ডপ প্ৰস্তুত কৰোঁ? এই মণ্ডপ প্ৰস্তুত কৰোঁতে আমাৰ প্ৰায় 8 দিনমানেই লাগিছে। হয়, আমাৰ 3জন কৰ্মী আছে, 3জনে প্ৰায় প্ৰত্যেক দিনা সম্পূৰ্ণ এদিন নালাগে। আমি ৰাতি ৰাতি 4-5 ঘণ্টা তেনেকৈ কৰোঁ। ইয়াত পাত প্ৰায় 300 মান লাগিছে। 300 পাত লাগিছে? হয়, এইটো এইবাৰ প্ৰথম সজোৱা হৈছে। কেনেকুৱা হয় এতিয়া সম্পূৰ্ণ হ'লেগে দেখিব কেনেকুৱা হয়। ধন্যবাদ, এয়া আছিল বিজু দাস, তেওঁ এটা খুব ভাল কথা ক'লে। আৰু এইখিনিতে আমি কৈ দিওঁ যে যিখিনি আমি পাত আনিছোঁ এইখিনি আমাৰ সম্পূৰ্ণ থলুৱা লোকৰ পৰা অনা হৈছে। তেওঁলোকেও কিবা এটা ইয়াৰ বাবদ পাইছে, এই পাতৰ বাবদ তেওঁলোকেও কিবা এটা পাইছে। আৰু ইয়াৰ পৰা গছজোপাৰ কোনো ক্ষতি নহয়, ইয়াৰ পৰা এটা ব্যৱসায় কৰি আছে তেওঁলোকে। আমাৰ থলুৱা যিসকল লোক আছে তেওঁলোকে এটা ব্যৱসায় কৰি আছে, পাতৰ ব্যৱসায়।
তেওঁলোকে ইয়ার বাবদ কিবা এটা পাইছে। গতিকে এনেদরে আমার ইয়া মণ্ডপ প্রস্তুত হয়েছে। আমি প্রস্তুত হওয়ার পাছতো আপনাদের ইয়ার সম্পূর্ণ ভিডিও ইয়াত যেখানে পূজা বাকি অন্যখিনি কার্যসূচী আছে সেইখিনি আমি আপনাদের দেখাই যাম। এয়া আছিল তিতাবৰ মহকুমার মেলামাটি কালী মন্দির থলীত যে আমি একাদশ সংখ্যক দুর্গা পূজা উদযাপন করবলৈ আছি। এই দুর্গা পূজা ভাগৰ কিছু তথ্য আর কিছু বৈশিষ্ট্য আপনাদের আধরুয়াকে দেখিছে এই পূজা মণ্ডপ। আমি সম্পূর্ণ হলেও ইয়ার যিখিনি আমি পরবর্তী ভিডিও আছে সেইখিনি আমি আপনাদের জানাই যাম। ইয়াত কেনেকুৱা ধরনের কার্যসূচী চলছে সেইখিনি আমি আপনাদের জানাই যাম। আর আমি আপনাদের বিনম্রভাবে নিমন্ত্রণ জানাইছো, যদিহে পারে এবার নিশ্চয় আমার পূজা ভাগলৈ আহক। আর আহ্বান জানাইছো, যদি আমি যিয়ে সেউজীয়াকরণ ধরিত্রীখনক সেউজীয়াকরণ করার এক ক্ষুদ্র বাণী বিলার এক ক্ষুদ্র প্রয়াস করছো, ইয়াক যদি আপনাদের সমর্থন জানায় তেন্তে আমার এই ভিডিওটি লাইক নকলেও এবার শেয়ার করুক, যাতে এই বার্তা আপনাদের বন্ধুবর্গ আপনার পরিয়ালবর্গও জানিব পারে। গতিকে দুর্গা পূজা আগন্তুক দুর্গা পূজাত এই পূজা মণ্ডপত আমি লগ পাম বলে আশা থাকিল। আর এই পূজা মণ্ডপর পরবর্তী ভিডিওলে অতি শীঘ্রই আপনাদের কাছত উপস্থিত হম। সেয়ে অনুগ্রহ করে সংযোগ হয়ে থাকবে আপনাদের প্রিয় ইউটিউব চ্যানেল সোশ্যাল মিডিয়া জার্নালিজম।